মানে মই মানে বিভিন্ন ভাৰতবৰ্ষৰ বিভিন্ন জেগাবোৰ ঘূৰি ফুৰিছোঁ, ভ্ৰমণ কৰোঁ দেই, খুব ভাল লাগে ভ্ৰমণ কৰি। মোৰ হাজবেণ্ড আৰু মই খুব ফুৰোঁ, ভ্ৰমণ কৰি যিবোৰ মানে অভিজ্ঞতা পাইছোঁ, ফুৰি মেলি পাইছোঁ, চবেই দেখোন মানে হেৰিবোৰত মানে ফুৰে, কিবা এটা শিকে, কিন্তু শিকি আহি কিবা এটা যে নিজৰো ঠাইখন ধুনীয়া কৰিবলৈ তেনেকৈ আগবাঢ়িলোঁ আৰু। নিজৰ ঠাইখন ধুনীয়া কৰিছোঁ প্ৰায় দুবছৰ হ'ল। হেৰি গছপুলি ৰুব লাগে, মানে মানুহে অকল এটা দিনেই মানে বিশ্ব পৰিৱেশ দিনাখনেই মানুহে ফুলপুলি ৰুৱে বা গছপুলি ৰুৱে, কিন্তু মই প্ৰত্যেক দিনাখনেই গছপুলি ৰুওঁ, প্ৰত্যেক দিনা, আৰু সেইকাৰণে ইমানখিনি হৈছে। আৰু হেৰি বিশেষকৈ কলিয়াছ প্ৰজাতিৰ ফুল ৰুইছোঁ, আৰু নয়নতৰা ৰুইছোঁ, তুলসী ৰুইছোঁ অক্সিজেনৰ কাৰণে, আৰু আপোনাৰ দিছোঁ আৰু বেলেগ বেলেগ ফুল আৰু মাজে মাজে। বকুল পুলিটো ৰুইছোঁ, এইটো ৰুইছোঁ আৰু, এজোপাই দিছোঁ, খুব ধুনীয়াকৈ চেপ দিম বুলি ভাবিছোঁ ফুলজোপা। তাৰপিছত আৰু আপোনাৰ হেৰি উঠি অহা প্ৰজন্মক কম আৰু, মানে আপোনালোকে যাতে ফুল ৰুৱক, গছপুলি ৰুৱক, সৰু সৰু ল'ৰা ছোৱালীবিলাকে মোবাইল কম্পিউটাৰ এইবোৰতে আজিকালি বিজি থাকে। মাক দেউতাকে ফুলপুলি এটা গছপুলি এটা ৰুৱাবলৈ শিকাব লাগে, ফুলত পানী দিয়াবলৈ শিকাব লাগে, এইটো এটা মনৰ আনন্দ নহয় জানো। আৰু সা কামনাই গোটেই ফুলবিলাক ধুনীয়াকৈ লগাইছোঁ। হয়, দেখা পোৱা যায় যে ৰাতিপুৱা সময়ত এই ৰাস্তাটোৱেদি বহুত পথৰুৱা যায় বা ভাল লাগে, খুব ভাল লাগে, বহুতে ধুনীয়া ধুনীয়া কমেণ্ট দি থৈ যায়, ভাল লাগে আৰু, উৎসাহজনক। আৰু এনেকুৱা কিছুমান আছে মানুহ আপোনাৰ আহিব পথটোত, ভদ্ৰ লোক দেই, নকওঁ আৰু সেইবিলাক এতিয়া মানে, কিন্তু ৰাস্তাৰ পথে হগুৱাই, কুকুৰ হগুৱাই, মানে বেয়া লাগে, মানে ইমান ধুনীয়াকৈ চাফ চিকুণ কৰি থওঁ, সদায় ঝাৰু মাৰোঁ মই সেই তালৈকে, হেৰি চাফ চিকুণ কৰি পলিথিন চলিথিন পৰিবলৈ নিদিওঁ, যদি পৰে ক'ৰবাত জমা কৰি জ্বলাই দিওঁ গোটেইবোৰ ধুনীয়াকৈ। অঁ, তে সেইটো কাৰণে সেইবোৰ কৰিব নালাগে আচলতে, মানে মনত দুখ পাওঁ। নিজৰ থকা ঠাইখন সদায় মানুহে সুন্দৰ কৰি ৰাখিব লাগে, ভাল লাগে দিয়কচোন মনটো। আপোনাৰ সহায় কৰিবলৈ ওচৰ চুবুৰীয়া আহেনে? আহে আহে।